চেনেন, ম্যাডাম আবিদুজ্জামান আরো। মই এটা ইউটিউব চেনেল মুকলি করেছো, চেনেলটোর নাম হয়েছে অসমৰ লৰা আবিদ 39। আৰু আজিৰে পৰা আপোনালোকে এই চেনেলটোত বহুতো ধৰণৰ ভিডিঅ' পাই থাকিব। আৰু ভিডিঅ' বনোৱাৰ উদ্দেশ্য হৈছে, উদ্দেশ্যটো হৈছে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব, আপোনালোকে চেনেলটো লাইক কৰিব, চেনেলটো শ্বেয়াৰ কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। সেইকাৰণে মই আজি এইটো ভিডিঅ' আপলোড কৰিছোঁ। আপোনালোক সকলোৱে যাতে চেনেলটো শ্বেয়াৰ কৰে। আৰু চেনেলটোৰ নাম আকৌ মই কৈ দিছোঁ, স্ক্ৰীণত দেখা গৈছে, চেনেলটোৰ নাম হৈছে অসমৰ লৰা আবিদ 39। চাৰ্চ কৰক আৰু এতিয়াই ছাবস্ক্রাইব। এইটো চেনেলত সমগ্ৰ অসমৰ সকলো জিলাৰ ভিডিঅ' পাই থাকিব। আৰু মোৰ ঘৰ হৈছে উজাই জিলাৰ মোৰাজাৰত, মই মোৰাজাৰৰ পৰা। মোৰ নামটো হৈছে আবিদুজ্জামান, ইউটিউব চেনেলৰ নামটো হৈছে অসমৰ লৰা আবিদ 39। আপোনালোকে ছাবস্ক্রাইব কৰিব এইটো